নতুন দিল্লীত আজি বিজেপিৰ বিশেষ কাৰ্যনিৰ্বাহকৰ বৈঠক আগন্তুক সাতখন ৰাজ্যৰ নিৰ্বাচনক লৈ অনুষ্ঠিত হ'ব এই বিশেষ বৈঠকখন বৈঠকত প্ৰধানমন্ত্ৰী মোদীৰ সৈতে উপস্থিত থাকিব গৃহমন্ত্ৰী অমিত শ্বাহ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাকে ধৰি বহু শীৰ্ষ পৰ্যায়ৰ নেতা আনহাতে বৈঠকত অসম প্ৰদেশ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়েও ভাৰ্চুৱেলি অংশগ্ৰহণ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে যিহেতু দেশৰ বহুকেইখন ৰাজ্যত আশানুৰূপ ফলাফল লাভ কৰা নাই বিজেপিয়ে আগন্তুক সাতখন ৰাজ্যৰ নিৰ্বাচনত দলটোৱে যাতে অধিক শক্তিশালী হৈ সফলতা লাভ কৰে তার উদ্দেশ্যে এই বিশেষ সভা অনুষ্ঠিত করা হয়েছে আর এই সভাতেই আগন্তুক সাত রাজ্যের চূড়ান্ত রণনীতি তৈরি করা হব উল্লেখযোগ্য যে প্রধানমন্ত্রী হিসাবে মোদীর জীবন আর দর্শন সম্বন্ধীয় কথাবর আলোচনা করে এখন প্রদর্শনীর আয়োজন করা হয়েছে